হেঁপাহৰ ৰঙালীক আদৰাৰ প্ৰস্তুতি প্ৰতিগৰাকী অসমীয়াৰ। বিহু নৃত্যত ব্যৱহাৰ্য সামগ্ৰী প্ৰস্তুত কৰাত ব্যস্ত শিল্পীসকল। থলুৱা শিল্পীৰ খহতা হাতত প্ৰাণ পায় শিল্পই। অসমীয়া সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত কৃষ্ণদাসৰ প্ৰশংসনীয় পদক্ষেপ। পদূলিমুখত হেঁপাহৰ ৰঙালী, ঢোলৰ চাপৰত এপলক কঁকাল ভাঙি নাচিবলৈ অপেক্ষা অসমীয়াৰ। বিহুৰ নৃত্যত ব্যৱহাৰ হোৱা প্ৰতিবিধ সামগ্ৰী প্ৰস্তুত কৰাত ব্যস্ত গুৱাহাটী মহানগৰীৰ তৰুণ নগৰৰ এইগৰাকী কৃষ্ণদাস। পেপা, বাঁহী, গগনা, কাকৈ, সুতুলি ইত্যাদি সামগ্ৰীয়ে প্ৰাণ পাই উঠে কৃষ্ণদাসৰ হাতৰ পৰশত। অসমীয়া সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত কৃষ্ণদাসৰ এই পদক্ষেপ সঁচাই প্ৰশংসনীয়। কাৰণ আমাৰ অসমীয়া সংস্কৃতিৰ আজি এইবিলাক বস্তু লোপ পাই যাব ধৰিছে, ক্ৰমান্বয়ে নাইকিয়া হৈ যাব ধৰিছে। গতিকে মই এনেই এতিয়া ঘৰত ফ্ৰী হৈ থাকোঁ, গতিকে মই মানে এইখিনি বস্তু মই বোলো অকণমান বোলো বনাই কৰি বোলো আমাৰ যাতে এইখিনি সামগ্ৰী যাতে লোপ নেপায়, সেই হিচাপে মই মানে বনাই পিনে মই এইখিনি বস্তু প্ৰস্তুত কৰি মানে উলিয়াইছোঁ। তুলি বনাইছোঁ, কাকৈ বনাইছোঁ, বাঁহৰ টকা বনাইছোঁ, তাৰপিছত মহৰ শিঙৰ পেপা বনাইছোঁ, তাৰপিছত ঢোলৰ বাৰী বনাইছোঁ, এনেকুৱা এইখিনি বস্তু মই বনাইছোঁ। মোৰ ঠিকনা হ'ল মোৰ তৰুণ নগৰ, বাইলেন নাম্বাৰ 7, হাউচ নাম্বাৰ 11, আৰু মোৰ নাম হ'ল কৃষ্ণ দাস। আৰু মোৰ ওচৰত আহিলে এইখিনি সকলোখিনি বস্তু মানে সুলভ মূল্যতে পাব আৰু, এনেকুৱা কৰি পিনে মই মানে এইখিনি হেৰি কৰি। শিল্পী কৃষ্ণ দাসৰ এই পদক্ষেপৰ বাবে গৌৰৱান্বিত তেওঁৰ পত্নী। ৰাতিপুৱা শুই উঠিব পৰাই কৰে, একেবাৰে ৰাতি ভাত খোৱা সময়লৈকে, ভাত খোৱা সময়ে ৰেষ্ট লয়, তাৰ বাবে কামেই এইবিলাকেই কৰি থাকে আৰু, নন ষ্টপ, এলাহো নালাগে। বহুত গৌৰৱ কৰোঁ আৰু তেওঁ ইমানখিনি কাম নিজ হাতেৰে কৰিছে, আৰু হাতৰ কাটি অৱস্থা নাই, মানে হাত বহুত কটা গৈছে। মহৰিঙৰ পেপাবিলাক বহুত কষ্টকৈ বনায়, আপোনাৰ বইল কৰে, আইনা গ্লাছ দি ৰুকে, এনেকৈ কৰোঁতে মিলোঁতে হাতত বেণ্ডেজ মাৰি মাৰি কামবোৰ কৰি থাকে মানে। এইদৰেই কৃষ্ণ দাসৰ দৰে প্ৰতিগৰাকী শিল্পী ব্যস্ত সাদৰৰ ৰঙালীক আদৰিবলৈ ভিডিঅ' জাৰ্নেলিষ্ট উৎপলৰ সহযোগত অনুপজ্যোতি নাথৰ প্ৰতিবেদন, ঈশান নিউজ।